ৰাতিপুৱাৰ ভাগৰ পৰা মহানগৰীৰ ভিন্নপ্ৰান্তৰ পূজাৰ দৃশ্য দৰ্শকক দেখুৱাই আহিছো আৰু বৰ্তমান আহি উপস্থিত হৈছো সানমাৰি এখন পূজা মণ্ডপত আৰু ইয়াতে দেখা পোৱা গৈছে মহা অষ্টমী পূজাৰ ব্যাপক আয়োজন ইতিমধ্যে মহা অষ্টমী পূজা সমাপন হৈ গৈছে আৰু এই মুহূৰ্তত ইয়াতে দেখা পোৱা গৈছে যে অগণন ভক্তৰ ভিৰ কাৰণ কিছু সময়ৰ পিছতে ইয়াতে যে সন্ধি পূজা অনুষ্ঠিত হ'ব আৰু যিহেতু আজি মহা অষ্টমী আৰু মহা অষ্টমীৰ দিনা নিয়ম আছে যে সন্ধি পূজা অনুষ্ঠিত কৰা আৰু ইয়াতে যিসকল ভক্ত আছে ভক্তসকলৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম আপোনাৰ ওচৰলৈ আহিছোঁ পূজাৰ শুভেচ্ছা জনাইছোঁ প্ৰথমে ক'ত ক'ত পূজা বৰ্তমানলৈকে চোৱা নাই ইয়াতে আহিছোঁ কালিৰ পৰা আজি ভাবিছোঁ যাম বুলি কেনেকুৱা অনুভৱ পূজাত খুব সুন্দৰ লাগিছে সুন্দৰকৈ সাজি পাৰি আহিছে কেনেকুৱা অনুভৱ ধন্যবাদ খুব মানে কি কেনেকুৱা লাগিছে মানে ৰাতিপুৱাৰ পৰা ইমান বৰষুণ দিছে ভাবিছোঁ এতিয়া অকণমান বতৰটো ভাল কৰিছে ভালেই লাগিছে আৰু আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব কেনেকুৱা অনুভৱ ভাল লাগিছে ঘৰৰ ওচৰৰ পূজা যিহেতু আহাৰ প্ৰতি বছৰে এনেকেই থাকোঁ ভাল লাগে আৰু ঘৰৰ ওচৰৰ পূজাখনত আহি নিজৰ নিজৰ লাগে পূজা আৰু বতৰটোৱে অলপ দেৰি কৰিছে তথাপিতো এনেকৈ থাকক আৰু বৰষুণ নিদিলে ভাল বেছি সন্ধি পূজাৰ কিছু সময়ৰ পিছতে অনুষ্ঠিত হ'ব তাৰ পৰা আৰম্ভ হ'ব সন্ধি পূজা আমাৰ ইয়াতে আধা ঘণ্টামান সময় থাকিব সন্ধি পূজা সেয়াই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এনেদৰেই সকলোৱে সাজি কাচি আহিছে আৰু সম্ভৱ হ'লে মই পূজা মণ্ডপৰ দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাম অনুজ আছে অনুজক মই সামগ্ৰিক পৰিৱেশটো দেখুৱাবলৈ অনুৰোধ জনাম এনেদৰে ইয়াতে পূজা অনুষ্ঠিত হৈ আছে আৰু ইয়াতে পূজাত আমাৰেই পৰিয়ালৰ এগৰাকী সদস্য সদায় কেমেৰা পিছত থাকে আৰু ইয়াতে আজি পূজাত আছে একেবাৰে অংশ লৈ আছে ভাৰ্গৱ দা তোমাৰ ওচৰলৈ আহিছোঁ প্ৰথমে তোমাক পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ কি ক'বা কেনেকুৱা হয় পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ সমগ্ৰে আমি আছোঁ আৰু ইয়াতে আমি মানে চবেই মিলি কিনে পাতোঁ এইখন পূজা ৰাতিপুৱাৰ ভাগৰ পৰা ইয়াতে লাগি আছা সন্ধি পূজা হ'ব অকণমান পিছত 3:30 বজাৰ পৰা সন্ধি পূজা আছে আমাৰ ইয়াতে আয়োজন কৰিছে সকলোৱে এনেকৈ আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু কিছু লোক আছে মন্তব্য ল'বলৈ চেষ্টা কৰিম আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব কেনেকুৱা আজি যিহেতু মহা অষ্টমী আৰু মহা অষ্টমীৰ দিনা মহাগৌৰীৰ ৰূপত মা দুৰ্গাক আৰাধনা কৰা হয় কি ক'ব মা দুৰ্গাৰ আৰাধনাটো আমাৰ হৈয়ে গ'ল এতিয়া সন্ধি পূজা আমাৰ বাকী আছে সন্ধি পূজা 3:30 পৰা ষ্টাৰ্ট হ'ব গতিকে আমাৰ ইয়াত যথেষ্ট ভক্তৰ আপোনাৰ সমাগম হৈছে দেখাবলৈ পাইছে গতিকে এইখিনিয়ে আৰু মা দুৰ্গাই সকলোকে আপোনাৰ দীৰ্ঘায়ু কামনা কৰিলোঁ সকলোৰে ওচৰত মা দুৰ্গাৰ ওচৰত সকলোৱে দীৰ্ঘায়ু হওক এইখিনি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াতে দেখা পোৱা গৈছে যে অগণন ভক্তৰ ভিৰ হৈছে আইচেংফা বহু ভক্ত আহিছে আৰু যিহেতু এইখন এখন স্থানীয় পূজা আৰু মহানগৰীৰ অন্য প্ৰান্তৰ পূজাসমূহৰ দৰে ইয়াতেও মহা অষ্টমীৰ যি মূল পূজা সেই মূল পূজা ইতিমধ্যে সমাপন হৈ গৈছে সন্ধি পূজা অনুষ্ঠিত হ'ব কিছু সময়ৰ পিছতে এয়া আমি দৃশ্য দেখুৱাই আছোঁ সানমাৰি পূজাৰ পৰা এয়া দৃশ্য আৰু যিহেতু আজি মা দুৰ্গাৰ অষ্টমটো ৰূপ মহাগৌৰী ৰূপক আজি আৰাধনা কৰা হয় আৰু লোকবিশ্বাস আছে যে এই অষ্টমটো দিনত মহা অষ্টমীৰ দিনা যদি মা দুৰ্গাক আৰাধনা কৰা হয় তেনেহ'লে মনৰ যি কামনা থাকে সেই কামনা ফলে বুলি বহুতে বিশ্বাস কৰে আৰু ভক্ত আছে ভক্তসকলৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমে আপোনাক পূজা শুভেচ্ছা জ্ঞাপন কৰিছোঁ ক'ত ক'ত পূজা চালে কেনেকুৱা অনুভৱ পূজা ভালেই গ'ল ভালেই চালোঁ ইয়াতে আহিছোঁ আজি বৰ্তমানলৈকে ভালেই লাগিছে চাই পেলাই আৰু সন্ধি পূজা হ'ব আবেলিলৈকে 3 বজাৰ পৰা ষ্টাৰ্ট হ'ব গতিকে পূজাত চাকি বন্তি জ্বলাম আৰু এয়াই আৰু আপোনালোকলৈকে শুভেচ্ছা থাকিল পূজাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াতে যিসকল উদ্যোক্তা আছে সম্ভৱ হ'লে মই মন্তব্য ল'বলৈ চেষ্টা কৰিম দাদা আপোনাৰ ওচৰলৈ আহিছোঁ দেখিছোঁ পূজাৰ ব্যাপক আয়োজন মহা অষ্টমী যি মূল পূজা সেই মূল পূজা ইতিমধ্যে সমাপন হৈ গ'ল কি ক'ব কেনেকুৱা অনুভৱ এতিয়া সন্ধি পূজা সকলোকে শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জনাইছোঁ আমাৰ অনুভৱ খুব ভালেই এইবাৰ আমি দুবছৰ ক'ভিডৰ পিছত এইবাৰ আমি সকলোকে সুন্দৰভাৱে খিচিৰি ভোগেই হওক বা পায়স ভোগ হওক বিভিন্ন ধৰণে মুকলিভাৱে খোৱাবলৈ পাইছোঁ ৰাইজক ভক্তক সেৱা কৰিবলৈ পাইছোঁ গতিকে এইটোত আমি খুব আনন্দিত হৈছোঁ আৰু আপোনালোকে দেখিছে যে এই আমাৰ যদিও ভিতৰুৱা বুলিও ক'ব পাৰি ঠাইখন ভিতৰুৱা হ'লেও আমাৰ পিয়লি ফুকন নগৰত যথেষ্ট ভক্তৰ সমাগম হৈছে আমি আশা কৰিছোঁ অদূৰ ভৱিষ্যতে এনেদৰে থাকিম আৰু আমাৰ এই কাৰ্যসূচীৰ পিছতে আমাৰ সন্ধি পূজা আছে আজি মহা অষ্টমী তাৰপিছত গধূলিলৈকে আমাৰ সাংস্কৃতিক সন্ধিয়াও আয়োজন কৰিছোঁ গতিকে ঠিক এনেদৰে এইবাৰ আমি উদযাপন কৰিম বুলি আশা কৰিছোঁ অহা দুদিনো আমাৰ বিভিন্ন ধৰণৰ কাৰ্যসূচী আছে যিহেতু অষ্টমী আৰু নৱমীত বহু ঠাইতে কুমাৰী পূজা অনুষ্ঠিত হয় আপোনালোকৰ ইয়াতে কিবা আয়োজন কৰা হৈছে নেকি কুমাৰী
দুঃখিত আমি কুমারী পূজা আরম্ভণির পরে করা নাই 2016 চনত আমি ইয়াত দুর্গা পূজা আরম্ভ করেছো লক্ষ্মী মন্দির পূজা আমার কেতিয়াবার 40-45 বছর হয়ে গেল কিন্তু আমি ইয়াত 2016 চনত দুর্গা পূজা আরম্ভ করেছো যদিও কুমারী পূজাটো আমি ইতিমধ্যে মানে ইয়াত আরম্ভ করা নাই এবার আমার চর্চা চলি আছে হয়তো অহাবারের পর আমি এই ভাগ পূজাও আরম্ভ করিম ধন্যবাদ জ্ঞাপন করছো দাদা আর এনেদরে এটা দেখা পাওয়া গেছে যে ভক্ত সকলে আহিছে হাজি কাছি মা দুর্গার ওসর আশীষ বিচারি আহিছে যেহেতু দুটাক কোভিড সৃষ্ট পরিবেশ গেছে আর দুটাক কোভিড সৃষ্ট পরিবেশের পিছত এইবার পূজাত কোনো ধরনের এসওপি নাই ভক্ত সকলে মুক্ত মনে পূজা উপভোগ করব পারিছে মার দর্শন করব পারিছে আর সেইভাবে এনেদরে ভক্ত সকল অহা পরিলক্ষিত হয়েছে পুনের মই সেই দৃশ্য দেখা যাবলৈ চেষ্টা করিম ইয়াতে বহু ভক্তর সমাগম হয়েছে আর সন্ধি পূজা কিছু সময় পিছতে যেহেতু অনুষ্ঠিত হব তার বাবেও ভক্ত সকল ইতিয়া সাজু হয়ে থাকা পরিলক্ষিত হয়েছে এয়া ভক্ত সকলে সন্ধি পূজার যে অনুষ্ঠিত হব সন্ধি পূজার বাবে তেওঁলোকে সাজু হয়ে আছে বাইদেউ আপনার ওসলে আহিছো প্রথমে আপনার দুর্গা পূজা শুভেচ্ছা জ্ঞাপন করছো কিছু সময় পিছ সন্ধি পূজা অনুষ্ঠিত হব সন্ধি পূজার বাবে হয়তো শাড়ি পাতি আছে কি কব কেনা ভাল লাগিছে আর আজি বহুত দিগদার হয়েছে বরষুণের কারণে আজি 7 বছর হল এনেকা হওয়া নাই আজি প্রথমবারের কারণে হয়েছে আর বরষুণ দি আমার লড়াহাতে বালি চালি পারি এইবিলাক অল্প ঠিকঠাক করেছে বহুত বহুত ভাল লাগিছে ধন্যবাদ জ্ঞাপন করছো আর আইসেংফা এটা কথা মই দর্শকক জানাব বিচাৰিছো যে সন্ধি পূজাত আসলতে 108 গছি চাকি জ্বলাই মা দুর্গার পূজা করা হয় আর সন্ধি পূজার দিনা সেই মহা অষ্টমী দিনা এই সন্ধি পূজা অনুষ্ঠিত হয় আর এয়া অকল ইয়াতে বুলি নহয় রাজ্যের ভিন্ন প্রান্ততে মহা অষ্টমীর দিনা সন্ধি পূজা আয়োজন হয় পুনের ভক্ত সকল ওসলে যাবলে চেষ্টা করি বাইদেউ আপনার ওসলে আহিছে খুব সুন্দরকে সাজি কাছে আহিছে খুব সুন্দর লাগিছে আপনা কি কব কেনেকা অনুভব অনুভৱ আৰু কেনেকুৱা কম বিৰাট ভাল লাগিছে দুৰ্গা পূজা মাজতে 2 বছৰ একেবাৰে বেয়া হৈ গ'ল এইবাৰ সেইকাৰণে একেবাৰে ধুনীয়াকৈ ওলাইছোঁ আৰু নতুন উদ্যমেদি আৰু আমাৰ নিজৰ জেগাৰে যিহেতু বিৰাট ভাল লাগিছে আৰু সন্ধি পূজাৰ বাবে হয়তো ইয়াতে শাড়ী পাতি আছে আৰু সন্ধি পূজাত এটা নিয়ম আছে যে 108 গছি চাকি জ্বলোৱা হয় মানে এনেইতো নিয়মটো 108 গছি চাকি জ্বলোৱা হয় কিন্তু আজি বতৰৰ কাৰণে মানে চাকি কমাই দিছে আৰু 10 খোৰ বা 11 খোৰ চাকি জ্বলাব পাৰি আৰু ৰাতিপুৱাৰ ভাগৰ পৰা বৰষুণ আহি আছিলে কিন্তু প্ৰতিকূল বতৰকো নেওচি দেখা পোৱা গৈছে যে মহানগৰীৰ প্ৰতিখন পূজা মণ্ডপতে কিন্তু ভক্তৰ ভিৰ পূজা বুলি আৰু বছৰৰ মূৰত এখন আহে চবৰেতো আৰু ফূৰ্তি লাগে সেইটো কাৰণে আৰু ভিৰ হয় পূজা বুলি পূজা ক'ত ক'ত পূজা চোৱা নাই আমি ওচৰতে যিহেতু ইখন আছে সেইকাৰণে ইয়াতে চাইছোঁ পূজা বুলি জেলেপী সোৱাদ ল'লেনে নাই নাই লোৱা হোৱা নাই আমি নৱৰাত্ৰি পালন কৰি আছোঁ সেইকাৰণে জেলেপী খোৱা হোৱা নাই ধন্যবাদ জ্ঞাপন করছো আর এনেদরে এটা দেখা পাওয়া গেছে মহা অষ্টমী পূজার ব্যাপক আয়োজন।